তেখেতসকলৰ আমাৰ কাৰ্যকৰী সভাপতি আৰু সভাপতি ডাঙৰীয়াক আমাৰ লাইফ উঠা তামোলপুৰৰ কচুকাটাত এই অঞ্চলৰ ৰাইজে আজি 25টা বছৰ ধৰি আমাৰ বাপুতি কাখন যি বিহু বিহুৰ ভিতৰত অন্যতম বিহু আমাৰ ভোগালী বিহু এই ভোগালী বিহুটো উদযাপন কৰি আহিছে আৰু এই ৰাইজে একত্ৰিতভাৱে এই বিহু উদযাপন কৰি আজি 25টা বসন্ত অতিক্ৰম কৰি ৰূপালী জয়ন্তী বৰ্ষ আজি পালন কৰিবলৈ ওলাইছোঁ আজি আমি ইয়াতে লাইখুঁটা স্থাপন কৰিলোঁ আজিৰ এই ৰূপালী জয়ন্তী বৰ্ষৰ আৰু আগন্তুক যি আমাৰ 15-16 আৰু 17 তাৰিখে তিনিদিনীয়াকৈ আমি এই কাৰ্যসূচী আমি লৈছোঁ বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচী লৈছোঁ আৰু সুন্দৰভাৱে ইয়াতে পালন কৰাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ আৰু এই বিহুৱে এই অঞ্চলৰ যি আমাৰ জাতি ধৰ্মাৱলম্বী যিসকল আছে ইয়াতে সকলোকে একোটাৰ বান্ধোনেৰে বান্ধি আমাক আগুৱাই যোৱাত নিশ্চিতভাৱে সহায় কৰি আছে আৰু ই এটা উদাহৰণ হিচাপে আমি দাঙি ধৰিবলৈ সক্ষম হৈছোঁ যিয়ে নহওক আগন্তুক যি আমাৰ 15-16 তাৰিখে আমাৰ 17 তাৰিখে আমাৰ যি ইয়াতে কাৰ্যসূচী হ'ব ইয়াতে আমি বিভিন্ন অঞ্চলৰ বিভিন্ন বিশিষ্ট ব্যক্তিসকলক আমন্ত্ৰণ কৰিছোঁ তেখেতসকলে আমাৰ ইয়াতে আহিব বিশেষভাৱে আমি বিশেষ আকৰ্ষণ হিচাপে 70-ৰ দশকৰ বিশিষ্ট অভিনেত্ৰী অসমীয়া বোলছবি জগতৰ অভিনেত্ৰী কাশ্মীৰী শইকীয়া বৰুৱা ডাঙৰীয়ানীক আমি ইয়াতে নিমন্ত্ৰণ কৰিছোঁ তেখেতে ইয়াতে উপস্থিত হ'বহি আৰু লগতে আমাৰ যি মেজি আমাৰ যি আমি ইয়াতে প্ৰজ্বলন কৰিম সেই মেজি প্ৰজ্বলনৰ কাৰণে আমি BTRৰ চিফ মাননীয় প্ৰমোদ বড়ো ডাঙৰীয়াক ইয়াতে আমি আমন্ত্ৰণ কৰিছোঁ তেখেতে আহিব আমাৰ মেজি জ্বলাই তেখেতে আমাক ইয়াতে এই কাৰ্যসূচীৰ শুভাৰম্ভ কৰিব তেনেকুৱা বিশিষ্ট ব্যক্তিসকলক মাতিছোঁ আৰু তেনেকুৱা ধৰণে আমি ইয়াতে অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিবলৈ প্ৰয়াস কৰিছোঁ।